নমস্কাৰ, ষ্টুডিঅ'ত মই বিদ্যুৎ গগৈ, আপোনালোকে চাই আছে পি আই নিউজ। আপোনালোকলৈ লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। আজিৰ যুগত আমি সকলোৱে স্মাৰ্টফোন ব্যৱহাৰ কৰোঁ। কাৰোবাক যদি কিবা বাৰ্তা দিবলৈ হয় তেনেহ'লে আমি হোৱাটছআপ ব্যৱহাৰ কৰোঁ, কিন্তু কেইবাটাও স্মাৰ্টফোনত নিষ্ক্ৰিয় হৈ পৰিব হোৱাটছআপত এপটো অহা 24 অক্টোবৰৰ পৰা। আজিৰ সময়ত সকলো মানুহে স্মাৰ্টফোন ব্যৱহাৰ কৰে আৰু এই স্মাৰ্টফোনৰ এটা আটাইতকৈ প্ৰয়োজনীয় এপ হৈছে হোৱাটছআপ। কিন্তু অহা 24 অক্টোবৰৰ পিছত কিছুমান স্মাৰ্টফোনত অচল হৈ পৰিব আপোনাৰ প্ৰিয় এপটো। আপোনালোকক জনাই আছোঁ কেনেকৈ কোনবোৰ স্মাৰ্টফোনত নিষ্ক্ৰিয় হৈ পৰিব এই প্ৰিয় এপটো। এতিয়া বহু লোকৰ মোবাইলত অচল হৈ পৰিব হোৱাটছআপ। 24 অক্টোবৰৰ পৰা আপোনালোকৰ হাতত থকা স্মাৰ্টফোনটো নিষ্ক্ৰিয় হৈ পৰিব পাৰে আপুনি ব্যৱহাৰ কৰি থকা আপোনাৰ প্ৰিয় এপ হোৱাটছআপ। বহু সমস্যাৰ সন্মুখীন হ'ব জনসাধাৰণ যিসকলে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি আছে হোৱাটছআপ। আপোনালোকক জনাবলৈ গৈ আছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। LG, HTC, চেমচাং, মটৰলাৰ এনেকুৱা বহু মডেলৰ স্মাৰ্টফোনৰ মডেলত নচলিব হোৱাটছআপ। ভাৰ্চন 4.1ৰ এণ্ড্ৰইড মোবাইলত আৰু ইয়াৰ আগৰ ভাৰ্চনত নিষ্ক্ৰিয় হৈ যাব হোৱাটছআপ। এখন তালিকাত কোনবোৰ স্মাৰ্টফোন নিষ্ক্ৰিয় হ'ব সবিশেষ জনাই আছোঁ আপোনালোকক। আপোনালোকক সবিস্তাৰে জনাই আছোঁ কোনবোৰ মোবাইল নিষ্ক্ৰিয় হৈ পৰিব। চেমচাং গেলেক্সি নোট 2, Sony Xperia Z, HTC One আদি কৰি কেইবাটাও মোবাইলত নচলিব হোৱাটছআপ। ভাৰ্চন 4.1ৰ মোবাইল আৰু তাৰ আগৰ ভাৰ্চনত নচলিব হোৱাটছআপ। এটা জৰুৰী খবৰ, আপুনি ব্যৱহাৰ কৰি থকা মোবাইলতো হয়তো আপুনি 24 অক্টোবৰৰ পৰা ব্যৱহাৰ কৰিব নোৱাৰিব হোৱাটছআপ। আপোনালোকক সেই বিশেষ লিষ্টখন দেখুৱাই আছোঁ। ইয়াৰ ভিতৰত আছে চেমচাঙৰ কিছুমান স্মাৰ্টফোন, য'ত আছে গেলেক্সি গ্ৰেণ্ড 2, গেলেক্সি S3 মিনিৰ লগতে বহুকেইটা মোবাইল। ইয়াৰ পিছত আছে LG বহুতকেইটা স্মাৰ্টফোন, আছে ZTE স্মাৰ্টফোন, হুৱাইৰ, ছনীৰ, তললৈ গৈ থাকিলে আপোনালোকে দেখা পাই থাকিব। অৰ্থাৎ যিবোৰ স্মাৰ্টফোন আপুনি বহুদিন ধৰি ব্যৱহাৰ কৰি আছে তাত হঠাৎ অচল হৈ পৰিব হোৱাটছআপ। তালিকাখন পুনৰ আপোনালোকে ভালকৈ লক্ষ্য কৰক, তাত চাগে আপুনি ব্যৱহাৰ কৰি থকা স্মাৰ্টফোনটোৰ মডেলটোও দেখা পাব পাৰে। এই সকলো মোবাইলেই যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছিল এসময়ত আৰু এতিয়াও জনপ্ৰিয়তা আছে। এইদৰে এইসমূহ মোবাইলত অচল হৈ পৰিব হোৱাটছআপ।